এটা যৌগৰ ৰাসায়নিক সংকেত হ'ল তাৰ সংযুতিক প্ৰতীকী ৰূপত উপস্থাপন কৰা এটা ব্যৱস্থা। যৌগবোৰৰ ৰাসায়নিক সংকেত সহজে লিখিব পাৰি। ইয়াৰ বাবে আমি মৌলবোৰৰ চিহ্নসমূহ আৰু যোজন ক্ষমতা বা যোজ্যতা জনাৰ প্ৰয়োজন। তোমালোকৰ পাঠ্যপুথিৰ 37 নং পৃষ্ঠাত তালিকা 3.6ত আমি সচৰাচৰ পাই থকা কিছুমান আয়নৰ যোজ্যতা দিয়া হৈছে, আৰু সেই তালিকাখন চাই তোমালোকে যোজ্যতাসমূহ উলিয়াই ৰাসায়নিক সংকেত গঠন কৰিব পাৰিবা। ৰাসায়নিক সংকেত লিখোঁতে তোমালোকে কেইটামান নিয়ম মানি চলিব লাগিব। আয়নৰ ওপৰত যোজ্যতা বা আধান সমতুল হৈ থাকিব লাগিব। ধাতু আৰু অধাতুৰে গঠিত যৌগ এটাত ধাতুটোৰ নাম বা চিহ্নটো প্ৰথমতে লিখা হয়, যেনেকৈ কেলছিয়াম অক্সাইড CaO, ইয়াত কেলছিয়ামটো ধাতু নহয় জানো। একেদৰে ছডিয়াম ক্লৰাইড NaCl, আইৰণ ছালফাইড FeS, কপাৰ অক্সাইড CuO ইত্যাদি, অক্সিজেন ক্লৰিন ছালফাৰ, এইবিলাক অধাতু হোৱাৰ বাবে সোঁফালে লিখা হৈছে, আৰু কেলছিয়াম ছডিয়াম আইৰণ কপাৰ এইবিলাক ধাতু হোৱাৰ বাবে বাওঁফালে লিখা হৈছে। তাৰপিছত বহু পাৰমাণৱিক আয়নেৰে গঠিত যৌগ এটাত আয়নৰ অনুপাতক সূচিত কৰোঁতে তেনে আয়ন একোটাক বন্ধনী এটাৰ ভিতৰত ভৰাই লোৱা হয়। যদি বহু পাৰমাণৱিক আয়ন এটাই থাকে তেন্তে বন্ধনীৰ প্ৰয়োজন নাই। উদাহৰণস্বৰূপে ছডিয়াম হাইড্ৰক্সাইড NaOH, ইয়াত OHটোত কোনো ধৰণৰ বন্ধনী দিয়াৰ প্ৰয়োজন নাই। দুটা ভিন্ন মৌলৰে গঠিত সৰল যৌগবোৰক দ্বিমৌলিক যৌগ বোলা হয়। তোমালোকক ইতিমধ্যে কোৱা হৈছে তোমালোকৰ কিতাপখনৰ পেজ নাম্বাৰ 37ত যিখন তালিকা দিয়া হৈছে, তালিকা 3.6, তাত কিছুমান আয়নৰ যোজ্যতা চাই তোমালোকে যৌগবিলাকৰ সংকেত লিখিবলৈ চেষ্টা কৰিব পাৰা। এই ক্ষেত্ৰত আমি যৌগৰ ৰাসায়নিক সংকেতটো লিখোঁতে প্ৰথমতে আমি উপাদান মৌলকেইটা, যিকেইটা মৌল যৌগটোত আছে, সেই উপাদান মৌলকেইটা লিখি ল'ম, সিহঁতৰ চিহ্ন লিখি ল'ম। তাৰপিছত আমি সিহঁতৰ যোজ্যতাবোৰ লিখিম, আৰু তাৰপিছত এটা পৰমাণুৰ যোজ্যতা আনটো পৰমাণুত লিখি সংকেতটো লিখিম। প্ৰথমতে উদাহৰণ এটা লৈ লওঁ। হাইড্ৰোজেন ক্লৰাইডৰ সংকেত মই লিখিবলৈ গৈ আছোঁ। চ' আমি কোৱা ধৰণে প্ৰথমতে আমি কি লিখিম, চিহ্নকেইটা লিখিম। হাইড্ৰোজেনৰ চিহ্ন H আৰু ক্লৰিনৰ চিহ্ন হ'ল Cl। হাইড্ৰোজেনৰ যোজ্যতা হ'ব 1, ক্লৰিনৰ যোজ্যতা হ'ব 1। তেনেহ'লে যৌগটোৰ সংকেত হ'ব HCl। আমি অন্য কেইটামান উদাহৰণ লৈ লওঁ। এলুমিনিয়াম অক্সাইডৰ সংকেত আমি চিহ্নত কি লিখিম, এলুমিনিয়ামৰ কাৰণে Al আৰু অক্সাইডৰ কাৰণে আমি O লিখিম, আধান লিখিম এলুমিনিয়ামৰ +3, অক্সাইডৰ -2, আৰু আমাৰ সংকেতটো হৈ পৰিব Al2O3। ইয়াত এতিয়া এলুমিনিয়ামৰ লগত আমি কি লিখিলোঁ, অক্সাইডৰ আধানটো লিখিলোঁ নহয় জানো, আৰু অক্সিজেনৰ অক্সাইডৰ লগত আমি এলুমিনিয়ামৰ আধানটো লিখিলোঁ, আমাৰ Al2O3 হৈ গ'ল। একেদৰে কেলছিয়াম অক্সাইডৰ সংকেতটো কি হ'ব ক'ব পাৰিবানে, Ca, চিহ্নটো Ca, অক্সাইডৰ O, আধান +2 আৰু -2, তেতিয়াহ'লে আমি লিখিলে হৈ পৰিব Ca2O2। দুয়োটা মৌলৰ যোজ্যতা একে হৈ পৰিছে, হয় নহয়। এতিয়া আমি ইয়াক যদি সৰলীকৃত কৰোঁ তেতিয়াহ'লে আমি লিখিব লাগিব CaO, ঠিক আছে। ইয়াৰ পিছত আমি ছডিয়াম নাইট্ৰেটৰ সংকেতটো লিখিব যত্ন কৰিছোঁ। ইয়াত চিহ্ন আহিব কি, Na আৰু NO3 নাইট্ৰেটৰ বাবে। তোমালোকে তালিকাখন চাব পাৰিবা, 3.6তে এই গোটেইখিনি দিয়াই আছে। আধান কি হ'ব তেতিয়াহ'লে, ছডিয়ামৰ কাৰণে +1, নাইট্ৰেটৰ কাৰণে -1, আৰু আমাৰ সংকেতটো হৈ পৰিব NaNO3। এতিয়া কেলছিয়াম হাইড্ৰক্সাইডৰ কি হ'ব তেতিয়াহ'লে, আমি তালিকা 3.6 যদি চাওঁ তেতিয়া দেখা পাম কি, তাত কেলছিয়ামৰ বাবে আধান কি আছে +2 আৰু হাইড্ৰক্সাইডৰ বাবে কি আছে -1। আৰু আমি আগতেই কৈছোঁ যে যদিহে
বহু পাৰমাণৱিক আয়ন হয় তেতিয়া আমি কি কৰিম বহু পাৰমাণৱিক আয়নেৰে গঠিত যৌগটোত আয়নৰ অনুপাতক সূচিত কৰোঁতে তেনে আয়ন একোটাক বন্ধনীৰ ভিতৰত ভৰাই লিখিম এতিয়া ইয়াত আমাৰ কি আছে OH আছে নহয় আমি OHটো বন্ধনীৰ ভিতৰত লিখিম তেতিয়াহ'লে আমাৰ সংকেতটো কি হৈ পৰিব CaOH2 ইয়াত CaT1 হোৱাৰ বাবে আমি লিখা নাই Ca1OH2 হ'ব কিন্তু 1টো নিলিখিলেও হয় গতিকে CaOH2 হ'ব কেলছিয়াম হাইড্ৰক্সাইডৰ সংকেত এতিয়া ছডিয়াম কাৰ্বনেটৰ সংকেতটো কি হ'ব তেতিয়াহ'লে আমি চিহ্ন ছডিয়ামৰ কি হ'ব Na আৰু কাৰ্বনেটৰ CO3 আধানকেইটা যদি চাওঁ ছডিয়ামৰ +1 আৰু কাৰ্বনেটৰ -2 তেতিয়াহ'লে ছডিয়াম কাৰ্বনেটৰ সংকেতটো হ'ব কি Na2CO3 আৰু ইয়াত কিন্তু আমি বন্ধনীবোৰৰ প্ৰয়োজন নাই কেলে বাৰু কাৰণ তাত মাত্ৰ এটা আয়নে আছে এটা মানে এটা মাত্ৰ আয়নে আছে থাকে সেইকাৰণে আমি তাত বন্ধনী ব্যৱহাৰ কৰাৰ প্ৰয়োজন হোৱা নাই একেদৰে এমনিয়াম ছালফেটৰ কি হ'ব এমনিয়াম ছালফেটৰ এতিয়া এমনিয়ামৰ চিহ্নটো কি হ'ব NH4 আৰু ছালফেটৰ কি হ'ব SO4 এমনিয়ামৰ তেনেহ'লে আধান হ'ব +1 আৰু ছালফেটৰ কি হ'ব -2 তেতিয়াহ'লে সংকেতটো কি হ'ব NH4 2 SO4 ঠিক আছে আধানবিলাক কেনেকৈ গম পাম এতিয়া তোমালোকে তালিকাখন যদি 3.6 চোৱা তেতিয়াহ'লে তাত কি হ'ব তোমালোকে দেখিবা যে তাত তোমালোকে এবাৰ চাই ল'ব পাৰা ধৰি ল'লোঁ মেগনেচিয়াম আছে মেগনেচিয়ামটো আয়নটো কেনেকুৱা Mg+2 নহয় জানো তাত তোমালোকে ওপৰত দেখিছানে এই +2টো তাৰ পৰাই আমি আধানটো পাইছোঁ +2টো ইয়াৰ পৰা লিখি ল'ব পাৰিবা ঠিক তেনেকৈ কেলছিয়ামৰ কি আছে +2 আছে কেলছিয়াম যদি ক'ৰবাত লিখিব লগা হয় আধানটো তোমালোকে +2টো ইয়াৰ পৰা ল'ব লাগিব ঠিক আছে আৰু এতিয়া যদি অক্সাইডৰ তোমালোকে চোৱা অক্সাইডৰ কিমান হ'ব O2- আছে ন গতিকে আমি আধানটো কিমান লিখিম -2 লিখিম আকৌ বহু পাৰমাণৱিক আয়নকেইটাও তেনেকৈ মন কৰিবা তাত জানিবা আমাৰ ছালফেট লিখিব লাগে তোমালোকে ছালফেট আয়নটো কি পাইছা SO4 2- তেতিয়াহ'লে তাত ছালফেটৰ আধানটো কি হ'ব -2 হ'ব এতিয়া জানিবা হাইড্ৰক্সাইড লিখিব লাগে হাইড্ৰক্সাইডৰ তোমালোকে চাব পাৰা লাল লিষ্টখনত 2 নম্বৰতে আছে বহু পাৰমাণৱিক আয়নৰ যোনটো কলম আছে তাতে OH- আছে নহয় জানো গতিকে আধানটো কি হ'ব -1 হ'ব এমনিয়ামৰ ক্ষেত্ৰত কি হ'ব NH4+ আছে গতিকে তাত আধানটো কিমান হ'ব +1 হ'ব গতিকে এই তালিকাখন চাই তোমালোকে তাৰ আধানটো উলিয়াবলৈ চেষ্টা কৰাচোন তাৰপিছত তোমালোকে 39 পেজত প্ৰশ্নাৱলীৰ যোনকেইটা প্ৰশ্ন সেই প্ৰশ্নকেইটাৰ উত্তৰ কৰিবলৈ যত্ন কৰা ছডিয়াম অক্সাইডৰ কি হ'ব এলুমিনিয়াম ক্লৰাইডৰ কি হ'ব ছডিয়াম ছালফাইডৰ কি হ'ব মেগনেচিয়াম হাইড্ৰক্সাইডৰ কি হ'ব তেনেকৈ 2 নম্বৰ প্ৰশ্নটোতো গোটেই যৌগকেইটাৰ নাম সুধিছে তোমালোকে নিজে কৰিব চেষ্টা কৰা তেতিয়া তোমালোকে গম পাবা যে তোমালোকৰ বুজি পাইছা নাই ঠিক আছে আৰু কমেণ্ট কৰি জনাবা যে তোমালোকে পাৰিছানে নাই ঠিক আছে বা মোৰ কমেণ্টত উত্তৰকেইটা লিখিলেও হ'ব তেতিয়া মই তোমালোকক হৈছেনে নহৈছে কৈ দিব পাৰিম কুৱেশ্যন নাম্বাৰ 1 আৰু 2 এইকেইটা তোমালোকে কৰিব পাৰিব লাগিব তেতিয়াহে তোমালোকে এই যৌগৰ সংকেতৰ কথাখিনি বুজি পাইছা বুলি মই ধৰিব পাৰিম ঠিক আছে আৰু যদি নাই পৰা তেতিয়া জনাবা মই তোমালোকক আকৌ কৰি দেখুৱাই দিম আৰু ইয়াৰ পিছত আমি আণৱিক ভৰ আৰু মলৰ ধাৰণা তাত আণৱিক ভৰ কেনেকৈ গণনা কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিম আৰু তোমালোকে নিজে বুজি পিনে কৰিবলৈ যত্ন কৰিবা তেতিয়া তোমালোকৰ পিছত ভাল হ'ব নহ'লে মুখস্থ কৰিলে কিন্তু পিছলৈ অকণমান অসুবিধা হয় আজিলৈ আহোঁ তেন্তে ধন্যবাদ